Hello friends, welcome to my channel Gyan Prakash Assam. B.ed কাৰণে Bodoland University আমি কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰি একদম ডিটেইলছ এইখন ভিডিঅ'ৰ মাধ্যমত জনাবলৈ চেষ্টা কৰিম। ওকে, তো আমি কিছুমানৰ ল্যাপটপ আছে, তো ল্যাপটপ থাকিলেতো ভালেই, কিন্তু যদি ল্যাপটপ নাই আমি ইয়াতে মোবাইলত কৰি দেখুৱাম ল্যাপটপৰ সেম প্ৰসেস। ওকে, একদম প্ৰথমৰ পৰা লাষ্টলৈকে আৰু ইমেজসমূহ আমি মানে পঢ়িম গাইডলাইন তেখেতসকলৰ কি আছে ইমেজসমূহ যেহেতু PDF কনভাৰ্ট কৰিব লাগে JPG-ৰ পৰা, সো আমি কেনেকৈ হেতু কনভাৰ্ট কৰিব লাগে মোবাইলতে কৰিব পাৰি, সো হেতু দেখুৱাম আৰু লিংকটো দি দিম। ওকে, সো তাৰ আগতে ভিডিঅ'টো সম্পূৰ্ণকৈ ভালকৈ চাব, কাৰণ কিছুমানে অলপ স্কিপ কৰি চাই কেনে মানে নুবুজে তাৰ পিছত ডিসলাইক কৰি যায়। সো এই সাধাৰণ ফৰ্ম ফিল আপৰ কাৰণে আমি কোনো দোকানত যাই লাইন পাতি থিয় হৈ 100 টকা দি ফৰ্ম ফিল আপ কৰাতকৈ নিজৰ মোবাইলত কৰাটো বহুত মই ভাবোঁ বেটাৰ। আৰু যদি ফ্ৰেণ্ড থাকে তেনেহ'লে তেওঁলোকক শ্বেয়াৰ কৰিব, কাৰণ তেওঁলোকে যাতে মানে কৰিব নাকে নিজৰ মোবাইলতেও কৰিব পাৰে। আমি ইয়াতে ফৰ্ম ফিল আপ কৰাৰ কাৰণে সাৰ্চ কৰিম buonline.in। সো buonline.in কৰাৰ মানে সাৰ্চ কৰাৰ পিছত এনেকুৱা এটা ফৰ্ম আহি যাব, আৰু যিটো ফৰ্মত এইটো গোটেইখিনি লিখা আছে আমি ফটো কেনেকুৱা হ'ব লাগিব। সো এটা প্ৰথমে ইউনিক আইডি বনাব লাগিব। যদি ইউনিক আইডি বনোৱা নাই তেনেহ'লে মোৰ ডিসক্ৰিপশনত মানে লিংক দিয়া আছে, তেনেহ'লে তাতে যাই ইউনিক আইডি বনাই দিব পাৰে বা পিছত বনাব পাৰে। ওকে, ভিডিঅ'টো চোৱাৰ পিছত তাৰপিছত এণ্ডিঙত আহি যাব। সো আমি আপলোড কৰাৰ আগতে বস্তুবিলাক PDF কৰিব লাগে, যেহেতু এইটো কৈছে মানে আমি JPG ফাইলবিলাক আমি PDF-ত কনভাৰ্ট কৰিব লাগে, আৰু ফাইলবিলাক কমচে কম বিলো মানে আপ টু মানে কি 200 KB হ'ব লাগিব, 200 KB ভিতৰত হ'ব লাগিব। তাৰপিছত কেণ্ডিডেট এপ্লাই কৰিব পাৰে সেপাৰেটলি, মানে ডিফাৰেণ্ট কোৰ্সৰ কাৰণে ডিফাৰেণ্টলি এপ্লাই কৰিব পাৰে, এনেকুৱা নহয় এটা কোৰ্সৰ কাৰণে কৰিছে আৰু বাকীকেইটা কৰিব নোৱাৰে। সো তেওঁলোকে বেলেগ ডিপাৰ্টমেণ্টত কৰিব পাৰে। তো ইয়াতে তাৰপিছত মানে ফটোটো কেনেকুৱা হ'ব লাগিব, ফটোৰ সাইজটো ইয়াতে দিয়া আছে, গোটেইকেইটা চাব পাৰে। তাৰপিছত অল নেচেচাৰী ডকুমেণ্ট শুড বি কালাৰ স্কেন্ড এণ্ড আপলোড ইন PDF ফৰ্মেট ৱেদাৰ নেচেচাৰী, আৰু মানে ফটোবিলাক কালাৰিং হ'ব লাগিব। ওকে, তো তাৰপিছত ইয়াতে প্ৰুফ হিচাপে আমাৰ 10ৰ মাৰ্কশ্বিট বা এডমিট দিলেই হ'ল। তাৰপিছত ইয়াতে কৈছে 3 ইয়াৰ UG কোৰ্স, 3 ইয়াৰ UG কোৰ্স যদি মানে কৰি আছে এপিয়াৰিং, তেনেহ'লে আমাৰ 1st চেমৰ পৰা 5th চেমলৈকে আমাৰ মাৰ্কশ্বিটবিলাক আপলোড কৰিব লাগিব। তাৰপিছত যদি 4th ইয়াৰ্ছ থাকে তেনেহ'লে 7th লৈকে। ওকে, তো মাৰ্কশ্বিটবিলাক আমাৰ PDF ফাইলতে আপলোড কৰিব লাগিব। ওকে, সো তাতে এইটো কৈছে। তাৰপিছত B.ed-ৰ যিবিলাক ডকুমেণ্ট চব মানে MA MSC MCOM-ৰ দৰে হয়। তো তাৰপিছত আমি ইয়াতে প্ৰচিড আছে তলত, এইবোৰতে ক্লিক কৰিব লাগিব। প্ৰচিডত ক্লিক কৰাৰ লগে এনেকুৱা আৰু এটা মানে পেজ খোল খাব। ইয়াতে প্ৰথমতে আমাৰ কি কৰিব লাগিব, সাইন আপ কৰিব লাগিব, সাইন ইন নহয়। ওকে, তাৰপিছত সাইন ইন কৰিব লাগিব। তাৰ আগতে আমি চাই লওক ইম্পৰ্টেণ্ট ডেট। এয়া চাওক, অনলাইন ৰেজিষ্ট্ৰেশ্যন যিটো ষ্টাৰ্ট হৈছে আমাৰ 20 জুলাইৰ পৰা আৰম্ভ হৈছে। তাৰপিছত লাষ্ট ডেট হৈছে আমাৰ 20 আগষ্ট। ওকে, তো যদি আৰু কিবা মানে প্ৰব্লেম হয় তেনেহ'লে ইয়াতে জেনেৰেল ইনকুৱাৰিজৰ কাৰণে মোবাইল নম্বৰ দিয়া আছে। সো এই মোবাইল নম্বৰসমূহ 10 to 5 PM লৈকে আমি ইয়াতে কণ্টেক্ট কৰিব পাৰিম। ঠিক তেনেদৰে আমি টেকনিকেল কোনো প্ৰব্লেম হয় বা টেকনিকেল কোনো কোৱাৰিজ থাকিলে তেনেহ'লে ইয়াতে ফোন নম্বৰ দিয়া আছে, এইটো ক্লিক কৰিব পাৰিম। ওকে, সো প্ৰথমতে আমি এতিয়া ফোন নম্বৰ দিম, যাৰ নিজৰ ফোন নম্বৰ দিবা। ওকে, তাৰপিছত আমি ইয়াতে পাছৱৰ্ড দিম, মানে পাছৱৰ্ডটো যিকোনো এটা নম্বৰ দিব নোৱাৰোঁ। পাছৱৰ্ডটো দিয়াৰ পিছত আমি ইয়াতে সাইন আপ মাৰিম। সো সাইন আপ মাৰাৰ পিছত এনেকুৱা এটা আৰু এটা টপ মানে খুলি আহিব ফৰ্ম। সো ইয়াতে আমি ক্লিক কৰিব, নামটো লিখিব লাগিব। তাৰপিছত নামটো লিখাৰ পিছত আমাৰ কণ্টেক্ট নম্বৰটো দিব লাগিব, যিটো কণ্টেক্ট নম্বৰ দিছিলোঁ। তাৰপিছত আমাৰ ইমেইল ID দিব লাগিব, ডেট অফ বাৰ্থ, নেশ্যনেলিটি, তাৰপিছত এটা পাছৱৰ্ড দি কেনে আমি এতিয়া ৰেজিষ্টাৰ লিখা আছে, এই ৰেজিষ্টাৰত ক্লিক কৰিম। ওকে, ক্লিক কৰাৰ পিছত এনেকুৱা আকৌ আমি এইটো পেজত আহিম যেনেকুৱা আগৰ পেজত। তো এতিয়া আমি সাইন আপ কৰিব নালাগে, এইটো পাছৱৰ্ডটো যিটো দিছিলোঁ সেইটো দি কেনে সাইন ইন কৰিব লাগিব। ওকে, সো আমি এতিয়া যদি আমি সাইন ইন কৰোঁ তেনেহ'লে আমাৰ আৰু এটা মানে বেলেগ পেজত লৈ যাব। সো এইটো হৈছে পেজ। তো ইয়াতে যিটো সিলেক্ট স্কুল লিখা আছে, আমি সিলেক্ট স্কুলত লিখা থাকিলে আমাৰ আমি কোনটো আমি স্কুলত ল'ব বিচাৰোঁ সেইটো আমি ইয়াতে সায়েন্স টেকন'লজি আছে স্কুল, মানে ছ'চিয়েল চায়েন্স আছে। সো আমি ছ'চিয়েল চায়েন্স যিহেতু B.ed ল'ম, সো ছ'চিয়েল চায়েন্সত ক্লিক কৰিব লাগিব। তাৰপিছত আমাৰ ডিপাৰ্টমেণ্টটো, সো ডিপাৰ্টমেণ্টত মানে ছ'চিয়েল চায়েন্স ডিপাৰ্টমেণ্টৰ যি থাকে সেইটো সেই ডিপাৰ্টমেণ্টবিলাক আহি যাব। তাৰপিছত তলৰ যদি আমি স্ক্ৰল কৰোঁ তেনেহ'লে ইয়াতে B.ed M.Ed লিখা আছে, আমি B.ed কৰিম। সো B.ed-ত ক্লিক কৰিছোঁ। B.ed-ত ক্লিক কৰাৰ পিছত আমি ইয়াতে এপ্লাই লিখা আছে তলত,
সো আমি এপ্লাইত ক্লিক কৰিব লাগিব এপ্লাই ক্লিক কৰাৰ লগে লগে আৰু এটা এনেকুৱা ডিটেইলছ মানে আমাৰ যেটো মানে এডুকেশনাল ডিটেইলছ পাৰ্সোনাল ডিটেইলছ সকলো এটা ফিল আপ কৰিব লাগিব ওকে সো ইয়াতে আমি দৰ ওপৰত আনিছো এটা ফর্ম ফিল আপ কৰি নেদেখুৱাও ওকে মানে সময়ৰ মানে প্ৰয়োজন হ'ব বহুত মানে টাইপিং কৰোঁতে হ'লে সো আমি ইয়াতে কি হৈছে চাওক মই যেটো আইডি দিছিলো মানে নেম দিছিলো ওকে ইমেইল আইডিৰ কন্টাক্ট সো এইবিলাক সকলো আহি যায় যদি আমি আগতে যেহেতু এইটো দি মানে মোবাইল নম্বৰটো ৰেজিষ্টাৰ কৰিছো সো এইবিলাক অলৰেডি আহি গৈছে তো নালাগে কিন্তু যে ডিএসি ইউনিক আইডি ইয়াস যদি ইউনিক আইডি বনোৱা নাই তেনেহ'লে বনাই লওক আমাৰ ওপৰত ইউনিক আইডিটো দিব লাগিব আৰু মই আগতে কৈছো যদি ইউনিক আইডি এতিয়ালৈকে বনোৱা নাই তেনেহ'লে মোৰ ডেসক্ৰিপশ্যনত লিংক দিয়া আছে আৰু মানে ভিডিওটো শেষ হোৱাৰ লগে লগে এণ্ডিঙত আহি যাব সো তাৰ পৰা আপোনালোকে ইউনিক আইডিটো বনাব পাৰে খুব সহজতে মানে বেছি সময় নালাগে সো তাৰপিছত মাদাৰ নেম ফাদাৰ্ছ নেম এইটো ডেট অফ বাৰ্থ তাৰপিছত জেণ্ডাৰ নেশ্যনেলিটি ওকে তাৰপিছত কেটাগৰী মানে জেনেৰেল OBC ST SC ওকে যাৰ যেটো কেটাগৰী সেইটো সিলেক্ট কৰিবা নহলে জেনেৰেল সো জেনেৰেল সিলেক্ট কৰিবা তো তাৰপিছত আমাৰ ইয়াতে ৰিলিজনছ হিন্দুইজম খ্ৰীষ্টানিটি বুদ্ধিজম সো যাৰ যেটো আছে সো আমি এইটো ক্লিক কৰিব মানে কি সিলেক্ট কৰিব লাগিব তাৰপিছত মেৰিটেল ষ্টেটাছ আমি সকলোৱে যেটো আনমেৰিড সো আনমেৰিড বেছিভাগেই আৰু মেৰিড থাকিলে মেৰিড দিবা তো তাৰপিছত ভিলেজৰ নাম বা এৰিয়া ৱৰ্ড কি থাকা তো এইটো তাৰপিছত পোষ্ট অফিচ পুলিচ ষ্টেচনছ ষ্টেট পিন নম্বৰ এইবোৰ দিব লাগিব সো তাৰপিছত ইয়াতে আমাৰ আছে বেংক ডিটেইলছ ওকে যাৰ বেংকৰ একাউণ্ট থাকিব লাগিব আমাৰ বেংকৰ ডিটেইলছ বিলাক ইয়াতে ফিল আপ কৰিব লাগিব প্ৰথমতে বেংকৰ কি হৈছে বেংক একাউণ্ট নম্বৰ তাৰপিছত বেংকৰ নেম IFSC কোড থাকে তো সেই IFSC কোড দিব লাগিব যেহেতু B.ed সিলেক্ট কৰিছো যে B.ed আহি গৈছে তাৰপিছত এডুকেশনাল ডিটেইলছ লাগিব ক্লাছ 10ৰ যেটো আমাৰ ডিভিজন তো এই ডিভিজন ফাৰ্ষ্ট সেকেন্ড থাৰ্ড যেটো আছে এইটো মানে ক্লিক কৰিব সো এইটো ক্লিক কৰাৰ পিছত আমাৰ ইয়াতে পাৰ্সেন্টেজটো দিব লাগিব তলত ওকে তো পাৰ্সেন্টেজ দিয়াৰ পিছত আমি ইয়াতে ক্লাছ 12ৰ ওকে মানে হাই সেকেন্ডাৰী তো হাই সেকেন্ডাৰী ডিভিজন সিলেক্ট ইয়াত কৰিলে ডিভিজন আহিব তাৰপিছত পাৰ্সেন্টেজ ওকে তাৰপিছত এডুকেশনাল ডিটেইলছ আন্ডাৰ কিছু মানে গ্ৰেজুৱেট ওকে গ্ৰেজুৱেট যদি মানে কি পঢ়ি আছে তেনেহ'লে মানে কি কয় গ্ৰেজুৱেট তুমি কোন মানে 2 3 4 আমাৰ যেটো বেসিক্যালি 3 ইয়ার্স তো 3 ইয়ার্সৰ আমাৰ এটো দিব লাগিব সকলে মানে কি 3 ইয়ার্সৰ বেছিভাগে সো ইয়াতে 3 ইয়ার্স দিয়াৰ পিছত আমি তাৰপিছত ইয়াতে পাছিং এক্সামিনেশ্যন মানে যি সিলেক্ট কৰিব লাগিব যদি এপিয়াৰ মানে যি সকলে কৰি আছে 6 এম মানে তেওঁলোকৰ তো এতিয়ালৈকে এক্সামই হোৱা নাই মাৰ্কশিটটো অহা দূৰৰ কথা আৰু যদি পাছ হৈছে কিছু মানে পিজি পঢ়ি আছে সো তেখেতসকলে পাছটো দিব লাগিব আৰু যদি এপিয়াৰ মানে এক্সামটো আহে তেনেহ'লে আমি এপিয়াৰটো প্ৰথমতে ক্লিক কৰিছো এপিয়াৰটো ক্লিক কৰাৰ পিছত চাওক আমি ইয়াতে এপিয়াৰ যদি দিও তেনেহ'লে ইয়াতে না এনে আহি যায় সব মানে ইয়াৰ পাছিং কাৰণ যেহেতু আমাৰ ইয়াতে হয় নাই এতিয়ালৈকে ডিভিজন মানে পাৰ্সেন্টেজ সো এতিয়ালৈকে অলৰেডি বিলাক এনে আহি যাব ওকে ইনষ্টিটিউচনৰ নাম দিয়ে এতিয়ালৈকে যে পঢ়ি আছে তাৰপিছত ইয়াতে ৰিজাৰ্ভেশ্যন কোটা কোনো PWPS মানে BU এমপ্লয়িজ বা প্ৰিং ভিলেজ সো এইটো যি যদি সাৰ্টিফিকেট থাকে তেনেহ'লে ইয়াতে ক্লিক কৰিব সাৰ্টিফিকেট নাথাকিলে ইয়াতে ক্লিক কৰা দৰকাৰ নাই কাৰণ ইয়াতে সাৰ্টিফিকেট পিছত আপলোড কৰিব লাগিব সো তাৰপিছত ইয়াতে আমাৰ হোষ্টেল যদি আছে তেনেহ'লে হোষ্টেলত থাকিব যদি বিচাৰে তেনেহ'লে থাকিব হোষ্টেল দিব পৰা সো আমি এতিয়া ক্লিক কৰিম এতিয়া পাছ দি দেখো মানে কি যিসকলে অলৰেডি পাছ হৈ আছে মানে বা মাষ্টাৰ ডিগ্ৰী পঢ়িছে তেখেতসকলে মানে কেনেকৈ কৰিব লাগিব সো আমি পাছটো ক্লিক কৰিছো পাছটো ক্লিক কৰাৰ পিছত এনেকুৱা আহি গৈছে ইয়াতে সব ডিভিজন দিব লাগিব পাছিং ইয়াৰ দিব লাগিব ইনষ্টিটিউচনৰ নাম দিব লাগিব ওকে সো ইয়াতে আমি ওপৰত যে ডিউৰেশ্যন অফ কোৰ্স যদি সিলেক্ট কৰো হেতু মানে আমাৰ 3 বছৰতে দিব লাগিব কাৰণ তাৰ পিছত ফাইনাল এক্সামিনেশ্যন জানে সো ইয়াতে মানে ফাইনাল এক্সামিনেশ্যন আমি যেটো পাছ হৈছো মানে দিছো তাৰ পিছত পাৰ্সেন্টেজ একাই ডিভিজন তাৰ পিছত পাৰ্সেন্টেজ দি কেনে আমি যেটো কোটা ৰিজাৰ্ভেশ্যন আছে ইয়াতে ক্লিক কৰাৰ পিছত হেতু আহি যাব মানে কোটা ৰিজাৰ্ভেশ্যন থাকিলে দিবা নহলে নাই আৰু এপ্লাই ফৰ হোষ্টেল দিলা তাৰ পিছত এটা সেভ এণ্ড প্ৰসিড মাৰিব লাগিব সো সেভ এণ্ড প্ৰসিড মাৰাৰ পিছত আমাৰ এনেকুৱা আৰু এটা ফল আছে পেজ খোল খাব যি পেজত আমি সকলো ডকুমেন্টস আপলোড কৰিব লাগিব এই পেজখনত আৰু যিবিলাক ষ্টাৰ মাৰ্ক ৰেড মাৰ্ক দি আছে সো হেতুটো ম্যান্ডেটৰি মানে দিবই লাগিব ওকে সো ইয়াতে প্ৰথমে কৈছে যে সিগনেচাৰটো আমাৰ পিডিএফৰ মানে সকলো মানে কৈছো মই আগতে যে পিডিএফটো কেনেকৈ বনাব লাগে পিডিএফ বনাওয়াটো মানে শিকোৱা নাই ন সো চাওক মানে পিডিএফটো মই কেনেকৈ বনাব লাগে সো আমাৰ ডেসক্ৰিপচনত এটা মানে লিংক দি আছে সো এই লিংকটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা আহি যাব ইয়াতে আমি ইমেজছ মানে ক্লিক কৰিব লাগিব ইমেজত ক্লিক কৰাৰ পিছত আমাৰ এনেকুৱা যিকোনো এটা আমি ইমেজ সিলেক্ট কৰি লও তো চাওক সিলেক্ট কৰিছো তাৰ পিছত এই যে সাইডত লিখা আছে না কনভাৰ্ট টু
PDF চ' ইয়াতে আমি ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত আমাৰ কনভাৰ্টিং হৈ আছে চ' ইয়াতে ডাউনলোড লিখা আছে চ' আমি ডাউনলোডত ক্লিক কৰিব লাগিব এই ডাউনলোড ক্লিয়াৰ লগে লগে আমি ডাউনলোড মানে ক্লিক কৰিম এতিয়া ডাউনলোড হৈ গৈছে চাওক এইটো আমাৰ PDF ফাইল হৈ গৈছে এইটো PDF ফাইল হৈছে যদি আমাৰ মানে এইটো ক'ত থাকিব এইটো মানে ফাইল মেনেজাৰ যিটো আছে না চ' এইটো ফাইল মেনেজাৰত থাকিব যদি মোবাইলত ফাইল মেনেজাৰত যাই কিনে এনেকুৱা মানে আমি ফাইল মেনেজাৰত যাওঁ চ' ইয়াতে ফাইল মেনেজাৰ ক্লিক কৰিম ফাইল মেনেজাৰ ক্লিক কৰাৰ পিছত আমাৰ যিটো ডকুমেণ্ট লিখা আছে ওপৰত ডকুমেণ্ট ক্লিক কৰাৰ পিছত এনেকুৱা আহি যাব চ' এইটো ওপৰৰ মানে ফাৰ্ষ্টৰ যিহেতু মানে আমি ফাৰ্ষ্টৰ মানে কৰিছোঁ চ' এইটো ওপৰৰ যি ডকুমেণ্ট এইটো হৈছে আমাৰ ডকুমেণ্ট ইয়াৰ পৰা আমি ইয়াতে আপলোড কৰিব পাৰিম অ'কে মোবাইলৰ পৰাই চ' ইয়াতে সকলো ডকুমেণ্ট এটা এটাকৈ আপলোড কৰাৰ মানে কৰিলে ভিডিঅ'টো আৰু লং হৈ যাব এনেই লং হৈ গৈছে চ' ইয়াতে প্ৰথমতে ছিগনেচাৰ তাৰপিছত ডেট অফ বাৰ্থ তাৰপিছত কাষ্ট চাৰ্টিফিকেট ক্লাছ কি কয় ইয়াতে মাৰ্কশ্বিট 10ৰ মাৰ্কশ্বিট 12ৰ মাৰ্কশ্বিট চ' এতিয়া সকলো দিয়া আছে আমাৰ মানে এটা এটাকৈ আৰু যিবিলাক ৰেড আছে ন ৰেড ষ্টাৰ্ট চ' সেইবিলাক কিন্তু কম্পালচৰি আমাৰ দিবই লাগিব কিন্তু ৰেড ষ্টাৰ্ট নাই যেনেকুৱা ইয়াতে কি কয় PWD ইয়াতে ৰেড ষ্টাৰ নাই কাৰণ ইয়াতে যা আছে সিহে দিব আৰু যদি নাই তেনেহ'লে দিব নোৱাৰে ন চ' সেইটোৱেই তাৰপিছত ইয়াতে এক্সট্ৰা কাৰিকুলাম এক্টিভিটিছ যদি আছে তেনেহ'লে দিব নহ'লে নাই যদি কোনোবাৰ গেপ আছে 1-2 বছৰ তেনেহ'লে গেপ চাৰ্টিফিকেট লাগিব আৰু যদি কোনো কোৰ্চ কৰি আছা PG এনেকুৱা তেনেহ'লে সেইটো গেপ নহয় চ' এইটো গেপ নহয় তাৰপিছত আমি ছেভ প্ৰচিড মাৰাৰ পিছত এনেকুৱা ফৰ্ম আহি যাব যিটো আমাৰ সকলো ডিটেইলছ লিখিছোঁ সেই সকলো ডিটেইলছ ইয়াতে আহিছে আমি চাব পাৰি যদি আমি কিবা ইয়াতে কোনো ভুল হৈছে তেনেহ'লে কি কয় এডিট এডমিশ্যন ফৰ্ম লিখা আছে লেফ্টত এইটো আমি ক্লিক কৰিব লাগিব আৰু যদি ডকুমেণ্ট আপলোড কৰোঁতে কোনো ভুল হৈছে বা বেলেগ ডকুমেণ্ট আপলোড হৈ গৈছে তেনেহ'লে এডিট ডকুমেণ্ট যিটো লিখা আছে তাতে আমি যাই কেনে এইটো শুধৰাব পাৰোঁ চ' সকলো ডিটেইলছ যদি ঠিক আছে তেনেহ'লে আমাৰ তলত যিটো লিখা আছে কনফাৰ্ম ছাবমিশ্যন চ' কনফাৰ্ম ছাবমিশ্যন ক্লিক কৰাৰ পিছত এনেকুৱা ফাইনেল যিটো ফৰ্ম সেইটো আহি যাব আৰু এই ফাইনেল ফৰ্মটো আমাৰ ডাউনলোড কৰি ৰাখিব লাগিব চ' বন্ধুসকল যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব